12 শতাংশ কি আৰু কেতিয়া কেইদিনমানৰ পিছত আৰু 20 শতাংশ বঢ়াই দিব তো আমিনো কি কৰিম চৰকাৰৰ নমস্কাৰ সবৰ ঘৰৰ অৱস্থা ভাল নহব পাৰে মোৰ ঘৰৰ অৱস্থা ইমান ভাল নহয় কো ভাবনা দেখি থাকিবলৈ হয় পহা খুনা এৰিয়াতে আমি ঘৰ যাবগে লাগিব আমাৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈছে পৰাপক্ষত অলপমান যদি আমাৰ ফালেও চাই আমাৰো ভাল হ'ব তে পিজি হক ৰেণ্ড হক জিএছটি লগা ষ্টুডেণ্টখিনিৰ ওপৰত মাধমাৰ দিয়াটো মানে অলপ সমস্যা হৈ গৈছে দেশৰ সৰ্ববৃহৎ অৰ্থনীতি গঢ়ি দিবৰ কাৰণেই সমগ্ৰ বিশ্বতে প্ৰতিষ্ঠা কৰিবৰ কাৰণে আগবাঢ়িছে ভাৰতবৰ্ষ আৰু তেনেটা সময়তে বিভিন্ন সময়তেই বিভিন্ন অজুহাতৰ বা বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে জনসাধাৰণৰ কেতিয়াবা যদি মূল্যবৃদ্ধি কেতিয়াবা আকৌ জি এছ টি এইবাৰ জি এছ টিৰ চকু পৰিছে ছাত্ৰ ছাত্ৰীৰ ওপৰত ছাত্ৰ ছাত্ৰীৰ মূৰত মাধমাৰ পৰিছে জি এছ টিৰ সেই ক্ষেত্ৰতে আমি কিছুসংখ্যক ছাত্ৰ ছাত্ৰীৰ লগত কথা পাতিবৰ কাৰণে চেষ্টা কৰিম যিসকল ছাত্ৰ ছাত্ৰীয়ে পি জিত থাকি নিজৰ সপোন গঢ়াৰ কাৰণে আগবাঢ়িছে নিজৰ ঘৰ এৰি গুৱাহাটীলৈ আহিছে মহানগৰীলৈ আহিছে অধ্যয়ন কৰি আছে আৰু সেইসকল ছাত্ৰ ছাত্ৰী আজি কেনেকৈ 12 শতাংশ জি এছ টি দি কি ধৰণে নিজৰ জীৱনটো আগবঢ়াই লৈ যাব কেনেধৰণৰ সমস্যা তেওঁলোক সন্মুখীন হোৱাৰ সম্ভাৱনা আছে তেওঁলোকে কি অনুভৱ কৰিব এই কথা জানিব বিচাৰিম কেইগৰাকীমান ছাত্ৰ ছাত্ৰীৰ লগত আমি কথা পাতিবৰ কাৰণে চেষ্টা কৰিম পোনপ্ৰথমে মই তোমাৰ পৰা জানিব বিচাৰিম যে 12 শতাংশ জি এছ টি বাঢ়িছে পি জি তুমি ক'ৰ পৰা আহিছা এতিয়া কি কৰি আছা ফাৰ্ষ্টতে বৰ্তমান মই তেজপুৰৰ হয় তেজপুৰৰ পৰা আহিছোঁ ইয়াত গুৱাহাটীলৈ পঢ়িবলৈ বুলি আৰু হাজাৰটা সপোন লৈ আহিছোঁ গুৱাহাটীলৈ তাৰ মাজতে আৰু মই ছাত্ৰী হয় এগৰাকী যিহেতুকে আৰু ঘৰৰ কিছুমান অসুবিধাও থাকে আৰু মা দেউতাৰো কিছুমান চিন্তাধাৰা থাকে আৰু প্ৰথম যিহেতুকে ঘৰৰ পৰা ওলাই আহিছোঁ সেইকাৰণে ৰেণ্ট দিয়াটো ইমান সম্ভৱ কথা নহয় সেইকাৰণে পি জিটোতে বেছিকৈ মাতৃ দেউতাকবোৰে সকলোৱে চিন্তা কৰে যে পি জিটোৱে বেটাৰ সেইকাৰণে পি জিত ৰাখে কিন্তু এতিয়া যিহেতুকে বজাৰৰ বস্তু সামগ্ৰীৰ লগতে পি জিৰ এতিয়া জি এছ টিও বাঢ়ি গৈছে সেইকাৰণে বিভিন্ন ক্ষেত্ৰত আমাৰ অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে কাৰণ আমিও পঢ়িবলৈহে আহিছোঁ আমি ইয়াত কোনো এগৰাকী ছাত্ৰ ছাত্ৰীয়ে হয় কাৰণ আমি কোনো ধৰণৰ কৰ্ম নকৰোঁ বা ইয়াতে চাকৰি বাকৰি আমি কৰা নাই বৰ্তমান ছাত্ৰী হিচাপত জি এছ টি বঢ়াটো আমাৰ কাৰণে বহুত চিন্তাৰ বিষয় হিচাপে পৰিছে কিহৰ কাৰণে বহুত ধৰণে আমি এতিয়া যিহেতুকে আহিছোঁ বাহিৰৰ ঘৰৰ পৰা ওলাই আহিছোঁ যিহেতুকে পঢ়িবলৈ কাৰণে যিমান পাৰিছোঁ নিজক মাহঁতৰ ঘৰৰ পৰা যিকেইটা দিছে সেইকেইটাৰে বচাই পেলাই থাকিব লগাও হৈছে ৰেণ্টৰ পি জিৰ পইচাও দিব লগা হৈছে এফালে খাব লগাও হৈছে আৰু চলিব লগাও হৈছে মাহৰ মূৰতহে ঘৰৰ পইচাকেইটা দিয়ে সেইকেইটাৰে মানে তাৰ মাজত যেতিয়া ইয়াত বঢ়াই দিব দামবোৰ সেই সময়ত আমাৰ বহুত ধৰণৰ অসুবিধাৰ সন্মুখীন হ'ব লগা হয় সেইকাৰণে মানে কিবা এটা কৰাৰ আগত ভাবিব লাগে কাৰণ দেশখন কোনফালে গৈ আছে হয়তো আমি নকলেও সকলোৱে এতিয়া বৰ্তমান সময়ত গম পায় বিভিন্ন ক্ষেত্ৰত মূল্যবৃদ্ধি বাঢ়িছে আৰু এইফালে পি জি ৰেণ্টতো লগাই দিয়াৰ যিহেতুকে সেইটো ওলাইছে আমাৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হৈছে পৰাপক্ষত অলপমান যদি আমাৰ ফালেও চাই আমাৰো ভাল হ'ব নিশ্চিতভাৱে আমি অন্য এগৰাকী ছাত্ৰীৰ ওচৰলৈ যাব বিচাৰিম জি এছ টি বাঢ়িছে তোমালোকে সপোন লৈ আহিছা সেই সপোনবোৰ কোনোবা সময়ত এই জি এছ টিৰ কাৰণে আধৰুৱা হৈ ৰোৱাৰ সম্ভাৱনা আছে নেকি হয় আছে যদিহে এনেকৈ জি এছ টি এতিয়া লগাই দিয়ে তেতিয়া আমাৰ কাৰণে বহুত বহুত প্ৰব্লেম হৈ যাব যিহেতু আমি ইমান দূৰৰ পৰা পঢ়িবলৈ আহিছোঁ এতিয়াও আমি চাকৰি কৰা নাই পঢ়ি থকাৰ লগতে মানে যেনেকুৱা হয় বহুত সপোন লৈ আহিছোঁ অকল পঢ়া বুলিয়ে নহয় কিবা এটা কৰোঁ বুলি যিহেতু ছোৱালী হয় বহুতখিনি কথাই মানে মন যায় বহুতখিনি কাম কৰিব মন যায় এতিয়া জি এছ টি লগাই দিয়াৰ লগে লগে আমি মানে বহুতখিনি প্ৰব্লেম ফেচ কৰোঁ আমি এতিয়া ঘৰত কি বুলি ক'ম আৰু জি এছ টি লগাই দিয়াৰ লগে লগে মানে মানে এইটো ভাবিবলগীয়া কথা আৰু ষ্টুডেণ্ট এজনীৰ কাৰণে মানে আমাৰ সম্ভৱ নহয় ইমানখিনি টকা পইচা দি থকা আৰু মানে মাহঁত দেউতাহঁতে সুবিধাৰ কাৰণেই দিয়ে যিহেতু পি জিত খানা বনাই দিয়ে আমি অকল পঢ়িবহে লাগে তাৰ ওপৰত যদি আমি ভাল ফেচিলিটিজ নাপাওঁ তাৰ ওপৰত যদি দামটো বাঢ়ি যায় আমাৰ কাৰণে বহুত দিগদাৰ হৈ যায় সেইটো নিশ্চিতভাৱে এই ধৰণৰ সমস্যাৰ সন্মুখীন হৈছে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰী মই অন্য এগৰাকী ছাত্ৰৰ ওচৰলৈ যাম তেখেতৰ আমি জানিব বিচাৰিম যে এই গুৱাহাটীলৈ আহিছে সপোন লৈ আহিছে সেই সপোনত আজি বাধাৰ সৃষ্টি হৈছে কেৱল মাত্ৰ 12 শতাংশ জি এছ টি লগোৱাৰ পিছতেই এতিয়া সমগ্ৰ গুৱাহাটীৰ যিসমূহ পি জি আছে পি জি ছাত্ৰ ছাত্ৰীসকলে এতিয়া বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে ঘৰৰ পৰা আহিছিলে এটা সপোন লৈ পি জিত আছিলা তো এতিয়া পি জিৰ এতিয়া দাম বাঢ়ি যাব তোমাক ঘৰৰ পৰা ইমানখিনি এতিয়া দিব পাৰিবনে কি হ'ব প্ৰথম কথা ইয়াত যেতিয়া মই গুৱাহাটীলৈ আহিছিলোঁ পঢ়া মই যিহেতু ষ্টুডেণ্ট তো এতিয়া মই আহি পেলাই ইয়াত এটা ৰেণ্ট ল'ব নোৱাৰোঁ ৰেণ্ট ল'ব নোৱাৰোঁ আৰু ঘৰৰ মানুহে এটা বাজেট লৈ আহিছিলে যিটো বাজেট হয়তো মাহঁতে বা ঘৰৰ মানুহখিনিয়ে বাজেটটো কি কয় বাজেটটো মিলাই পেলাই দিছিলে এটা সময় এটা হেৰি এটা এটা বাজেটটো লৈ পেলাই দিছে তই মাহটোৰ মূৰত ইমানটো পইচা দিম যে ইমানটো মূৰত চলাবি তো সেইখিনি পইচা দি আমি চলি আছিলোঁ আৰু ৰেণ্টত আমি দিব নোৱাৰোঁ কাৰণে পি জিত চলি আছিলোঁ তো পি জিত চলিছোঁ এতিয়া সেইখিনি যদি বাঢ়ি যায় পি জিত আকৌ আমি দিব লগা হয় আমাক যোনটো পইচা চলিবলৈ দিয়ে সেই পইচাটো আমি চলিমেই এনে ৰেণ্টতে দিম ঘৰৰ মানুহৰ প্ৰব্লেম হ'ব আমাৰ কাৰণেও প্ৰব্লেম হয়
আৰু যেহেতু আমি এতিয়া ষ্টুডেণ্ট গতিকে এই ক্ষেত্ৰত কিবা এটা নহয় কিবা এটা ব্যৱস্থা কৰিব লাগে। মূল্য বৃদ্ধি ইফালে গোটেইখনতে মূল্য বৃদ্ধি হৈ আছে, চব্জিয়ে কিবা শাক পাচলিয়ে হওক বেলেগে হওক এতিয়া পিজিটো হৈছে, সেইটো ক্ষেত্ৰত আমাৰ কাৰণে বহুতখিনি অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে। সঁচাকৈ মানে ইমানেই সমস্যা হৈছে। এতিয়া শুনিলোঁ 12% বঢ়াই দিব বুলি জি এচ টি। এতিয়া আমি মাজুলীৰ পৰা আহি পঢ়িছোঁহি, ময়ে বুলিয়ে নহয় আৰু বিভিন্ন ঠাই বিভিন্ন ছাত্ৰ ছাত্ৰী আহিছে, তেওঁলোকৰ যিটো পঢ়া হাঁহ সেয়া হাতো লৈ আহিছে, বা মাক দেউতাকেও সকলোৰে ঘৰততো ইমান সুবিধা নাই বা সকলোৰে ঘৰ ধনী নহয়, কেনেবাকৈ পইচা পাতিকেইটা যোগাৰ কৰি পঠিয়াইছে। যদি পি জিটো দামটো বঢ়াই দিয়ে আচলতে বহুত সমস্যা হ'ব। এতিয়া মানে এইটো ভাবিছোঁ আমি ছাত্ৰ ছাত্ৰীসকলো সাৰি নগ'লোঁ নেকি, আৰু জি এচ টি বাৰু আগৰ পৰাই দি আহিছোঁ, বিভিন্ন ক্ষেত্ৰত দি থাকিবলগীয়াই হয়, তথাপিও যে ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰতো বঢ়াব বুলি মানে ভবা নাছিলোঁ। এতিয়া এনেকুৱা লাগিছে যেন চৰকাৰখনে বিৰোধী শক্তিৰ নাচত কৰি তেওঁলোকে চেষ্টা চাৰি শাসন চলাইছে, মানে গণতন্ত্ৰৰ একো মূল্যই নাইকিয়া হৈছে তেনেকুৱা। এতিয়া যিখন আশা ভৰসাৰ থল আছিল চৰকাৰৰ ওপৰতে আশা কৰি জনসাধাৰণ জীয়াই আছিলে, কিন্তু চৰকাৰৰ এনেকুৱা নমুনাবোৰ দেখি সঁচাকৈ মানে দেশখনে কোন দিশে গতি কৰিছে একো ধৰিব পৰা নাই। এতিয়া যেতিয়া 12% বঢ়াব লাগিব বুলি কৈছে, মালিকেনো পইচাটো ক'ৰ পৰা দিব? মালিকে চৰকাৰক দিবলৈতো আমাৰ ছাত্ৰ ছাত্ৰীৰ পৰাই উঠাব লাগিব। এতিয়া আমি ক'ৰ পাৰিম? আমিতো একো ইনকাম কৰা নাই, আমাক মাহঁতে দিছে পঢ়ুৱাইছে যেন তেনে পইচাখিনি ঘটি মেলি কষ্ট কৰি পঠাইছে কিবা এটা মানুহ হৈ আহিবলৈ, কিন্তু যদি এনেকুৱা ভেকু ভাওনা দেখি থাকিবলৈ হয় পঢ়া শুনা এৰি এতিয়া আমি ঘৰ যাবগৈ লাগিব, সেইটোহে ভাবিছোঁ আৰু। মানে কেলে এনেকুৱা কৰিছে নাজানো, চব ক্ষেত্ৰতে য'তে মন যায় তাতে বঢ়াই দিয়ে, মূল্য বৃদ্ধি, এতিয়া কিবা এটা বস্তুটো কিনিবই নোৱাৰি, মানে সঁচাকৈ এনেকুৱা সমস্যা হৈছে নহয় ঘৰবোৰৰ পৰা আদি কৰি। এতিয়া দেখিছোঁ আমাৰ গাঁওবোৰত যদি কিবা এটা ওচৰত বস্তুও পায়, কচু ঢেকীয়া এটা আনিও বনাই খাওঁ, কিন্তু ইয়াত মানে সেইবোৰতো সুবিধা নাই গুৱাহাটীত, ইটো মানুহে সিটো মানুহক ঘূৰি চাবলৈও ব্যস্ত সময় নাই। এতিয়া মানে কি হ'ব সঁচাকৈ ভাবি পোৱা নাই। মানে চৰকাৰে এইটো কিবা এটা ব্যৱস্থা কৰিব লাগে, যি মন যায় কৰিব নালাগে, জনসাধাৰণেও মতামত গ্ৰহণ কৰিব লাগে, কিয়নো আমি ৰাইজৰ সুবিধাৰ্থে ৰাইজৰ কল্যাণৰ বাবেহে আমি যিহেতু চৰকাৰখন গঠন কৰিছিলোঁ, তেওঁলোকে চব ক্ষেত্ৰতে স্বেচ্ছাচাৰী শাসন চলোৱাটো আমি নিবিচাৰোঁ। আমি গণতন্ত্ৰৰ মূল্য দিব বিচাৰোঁ, আমি এতিয়া যে গণতন্ত্ৰৰ মূল্য নাই তেনেকুৱা হৈছে, মানে আমাক এইবোৰ পৰা ৰেহাই দিব লাগে আৰু সমস্যাৰ পৰা মানে আমাক মুক্ত কৰিব লাগে আৰু। মই ক্লাছ কৰিবৰ কাৰণে গৈ আছোঁ। তুমি ক'ত থাকা? মই পিজিত থাকোঁ। তোক পিজিত 12% জি এছ টি লাগিব আৰু কেইদিনমান পিছৰ পৰা এইটো বহাল হ'ব, তো তেতিয়া কেনেধৰণে চলিব আচলতে, কিবা কিবি সমস্যাৰ সন্মুখীন হ'বা নে নহ'বা, কেনেকৈ চলিব আচলতে? সমস্যা মানে বহুতখিনিয়ে হ'ব। এতিয়া আমি ফাৰ্ষ্ট গুৱাহাটী যেতিয়া আহিছোঁ ৰেণ্টটো ল'ব নোৱাৰোঁ, গেছৰ পৰা আদি কৰি গোটেইখিনি আমি এতিয়া কিনি বস্তুৰ দাম যি আমি সেইখিনি চলিব নোৱাৰোঁ। এতিয়া মা দেউতাই ভাবিছে যে পি জিতে সিহঁতে ভালকৈ থাকক, আমাৰ যোনটো সপোন লৈ আহিছোঁ, যদি পি জিত এনেকৈ দাম বঢ়ায় আমাৰ সপোনটোৰ ঘৰত যাব লাগিব, তাৰ বাহিৰে কি কৰিম? চৰকাৰে ইয়াৰ ওপৰত গুৰুত্ব দিয়া উচিত, দাম বঢ়াইছে দাম অলপ কমাওক, কিন্তু পি জি হওক ৰেণ্ট হওক জি এছ টি লগা ষ্টুডেণ্টখিনিৰ ওপৰত মাধমাৰ দিয়াটো মানে অলপ সমস্যা হৈ গৈছে সকলোৰে কাৰণে। হয়, যিহেতু মই পি জিত থাকোঁ ন, পি জিত থাকোঁ যেতিয়া মই এইটো অসুবিধা পামেই, যাতে চবৰ ঘৰৰ অৱস্থা ভাল নহ'ব পাৰে, মোৰ ঘৰৰ অৱস্থাও ইমান ভাল নহয়, যেনে তেনে মোক পঢ়াই আছিলে, এতিয়া কলেজৰ ফিজেই দিম নে পি জিৰ খৰচেই দিম? এনেও পি জিৰ আপোনাৰ ছিংগল ৰুম হওক বা ডাবল ৰুম হওক প্ৰায় সমানেই হয় পইচাটো, কাৰণ ডাবল ৰুমত আপোনাৰ বেছি 8,000 টকা হয় আৰু ছিংগল ৰুমত আজিকালি পি জিৰ ভাড়া 9,000 টকা হয়। তো চৰকাৰে যদি এনেদৰে বঢ়াই থাকে তো আমি কৰিম কি? ছাত্ৰ ছাত্ৰীসকলৰ কথা ভাবিম বুলি কয় চৰকাৰে, কিন্তু মই দেখা নাই দেই ক'ত ভাবিছে কি ভাবিছে। হয়, কিছুমানৰ কাৰণে কৰিব পাৰে, প্ৰায় ছাত্ৰীৰ কাৰণে কৰা দেখিছোঁ, ছাত্ৰৰ কাৰণে কৰা মই একো দেখা নাই দেই, মই সঁচা কথা কৈ দিছোঁ, ছাত্ৰৰ কাৰণে কি কৰিছে মই নাজানো, কিন্তু ছাত্ৰীৰ কাৰণে মই কৰা দেখিছোঁ। চ' পি জিত মই থাকোঁ, পি জিত কিমান অসুবিধা থাকে, পানীৰ সমস্যা থাকে, কিবা সমস্যা থাকে, খোৱা লোৱাও ভাল নহয় কিছুমান পি জিত, তাৰ উপৰিও যদি এনেদৰে 12% কি আৰু কেতিয়া কেইদিনমানৰ পিছত আৰু 20% বঢ়াই দিব, তো আমিনো কি কৰিম? চৰকাৰক নমস্কাৰ, সেইটোৱে কৰিব পাৰোঁ, চৰকাৰে যি সিদ্ধান্ত ল'ব আমি সেইটোৱে মানিব পাৰোঁ, কাৰণ আমিতো চৰকাৰৰ পুতলা ন, চৰকাৰৰ কথামতে আমি চলিম। তো মই সেইটোৱে ক'ম যাতে আপোনালোকে বহাই থাকক আৰু চৰকাৰে, আমি আৰু আপোনাৰ সিদ্ধান্তত আমি নমস্কাৰ জনাইছোঁ আৰু, তাত আৰু মই একো ক'বলগীয়া নাই আৰু।